মূল্যবৃদ্ধিৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদী কাৰ্যসূচী কংগ্ৰেছৰ। সমষ্টিৰ প্ৰতিটো চুবুৰীলৈ যাব কংগ্ৰেছী। আকৌ এবাৰ টঙালি বান্ধিছে কংগ্ৰেছে। মূল্যবৃদ্ধিক লৈ দেশজোৰা প্ৰতিবাদৰ বাবে সাজু হৈছে প্ৰধান বিৰোধী দল কংগ্ৰেছ। অহা 17 আগষ্টৰ পৰা 23 আগষ্টলৈ মূল্যবৃদ্ধিৰ ওপৰত আলোচনা কৰিবলৈ দেশৰ সকলো বিধানসভা সমষ্টিত সমবেত হ'ব কংগ্ৰেছ। কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে বৃহস্পতিবাৰে এই কাৰ্যসূচীৰ কথা সদৰি কৰে। এই সময়ছোৱাত কংগ্ৰেছ দলে বিভিন্ন পাইকাৰী ব্যৱসায়ী, খুচুৰা বিক্ৰেতা আৰু বিভিন্ন পৰ্যায়ৰ ব্যৱসায়ীৰ লগত আলোচনাত মিলিত হ'ব। মেহেংগাই চৌপল নামেৰে আৰম্ভ কৰা এই কাৰ্যসূচী 28 আগষ্টত মেহেংগাইপৰ হাল্লাবল প্ৰতিবাদী সমদলেৰে অন্ত পৰিব। পৰৱৰ্তী কেইবাটাও সপ্তাহত কংগ্ৰেছ দলে এনে কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। ৰমেশে কয়, জনসাধাৰণে একমাত্ৰ মোদী চৰকাৰে অৰ্থনৈতিক দিশত সঠিক পদক্ষেপ গ্ৰহণ কৰিব নোৱাৰাৰ বাবেই জীয়াতু ভুগিবলগীয়া হৈছে। ৰাজহুৱা সম্পত্তি কেইগৰাকীমান পুঁজিপতিক চমজাই দিয়া, অগ্নিপথ আঁচনিৰ জৰিয়তে নিবনুৱা সমস্যাক আৰু ভয়াৱহতাৰ মাজলৈ ঠেলি দিয়া আদি প্ৰধান আৰু জ্বলন্ত সমস্যাৰ বিৰুদ্ধে কংগ্ৰেছে সমাজত সজাগতাৰ সৃষ্টি কৰাৰ বাবেই এই কাৰ্যসূচী গ্ৰহণ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।